চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজনত নৱম শ্ৰেণীৰ ছাত্ৰৰ ৰহস্যজনক আত্মহত্যাৰ ঘটনা। দেওবাৰে দিনৰ ভাগত হিংৰিজন আশা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত আশা উপশাখা সমিতিৰ বিষয়ববীয়া হিচাপে সুন্দৰভাৱে দায়িত্ব পালনো কৰে ছাত্ৰগৰাকীয়ে। কাৰ্যসূচীৰ অন্তত সকলোৰে লগতে ছাত্ৰজনেও ঘৰাঘৰি গুচি যায়। ইয়াৰ পিছতে মাজনিশা হিংৰিজন মধ্য ইংৰাজী বিদ্যালয়ত চিপ লাগি থকা অৱস্থাত উদ্ধাৰ হয় ছাত্ৰজনৰ মৃতদেহ। দেওবাৰী কৃতি ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা অনুষ্ঠানৰ পৰা ঘৰলৈ গৈ আহাৰ গ্ৰহণ কৰি পুনৰ ওলাই আহিছিল ছাত্ৰজন। ইয়াৰ পিছতে নিশা প্ৰায় 9 বজালৈকে ছাত্ৰজন ঘৰলৈ নহাত বিচাৰ খোচাৰ কৰে ছাত্ৰজনৰ পৰিয়ালৰ লগতে স্থানীয় ৰাইজে। অৱশেষত মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনীশালত ছাত্ৰজনৰ মৃতদেহ চিপ লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। ইফালে ছাত্ৰজনৰ আত্মহত্যাৰ ঘটনাক সহজভাৱে লোৱা নাই ছাত্ৰজনৰ পৰিয়ালবৰ্গৰ লগতে স্থানীয় ৰাইজে। ইতিমধ্যে এই সন্দৰ্ভত মাহমৰা ৰাজচক্ৰ চক্ৰ বিষয়াক স্মাৰক পত্ৰ প্ৰদান কৰিছে হিংৰিজান আশা উপশাখা সমিতিয়ে। কি নাম? বীরেন ওরান। চকিদার করো কত হিংরে জানে মিশলো কি হল কালি ঘটনা? ঘটনাটো এনেকৈ হ'ল, কালি প্ৰগ্ৰাম আছিলে এই ল'ৰা ছোৱালী পাঁচটা হেৰিত সম্ভাৱনা জনালে, তাৰ ছাৰ বাইদেউহঁতো আছিলে। তাৰপিছত মানে কথা হ'ল কি, এই খোৱা বোৱা সব হেৰি কৰি আৰু দস্তুৰ মতে মানে ল'ৰাটোও মানে একদম ধুনীয়াকৈ খুৱাইছে মানুহক। তাৰপিছত মানে হ'ল কি, এই খুৱাই বোৱাই আৰু হেৰি হ'ল। তাৰপিছত মই মানে কি কৰিলোঁ, চবেই গুচি গ'ল আৰু, ছাৰহঁতেও গুচি গ'ল। মই 4:20 মই তলা চলা মাৰি ধুনীয়াকৈ আৰু গেটত তলা মাৰি আৰু গুচি গ'লো। ঘটনাটো মই যেতিয়া মানে ইয়াৰ পৰা মানে ফোন কৰিলে 12 এই নিশা, তেতিয়া মই গম পাইছোঁ যে এনেকৈ তেনেকৈ ঘটনা। তাৰপিছত মই 1:15 আহিছোঁ। পুলিচ আহিছিল নেকি? অঁ আছিলে। মোৰ ওচৰত নাই যোৱা, নাই নাই ভাল নাই। ভাইটি কি নাম? কৃষ্ণ স্বৰূপ। ইংৰিজান বললেন কি হ'ল ঘটনাটো? কি দেখিলে? মই ৰাতিপুৱা ওলালে, তাৰ ইয়াত স্কুলত ফাংচন আছিল, কিবা আছিল সম্বৰ্ধনা অনুষ্ঠান। তাৰপাছত ঘৰ গ'ল এপাক, ব্ৰইলাৰ পেটটো দি আহিলে ঘৰৰ পৰা। তাৰপাছত কেইটামান গ'ল লগৰ, খালে সিহঁতি, মই নাছিলোঁ ঘৰত, মই কামলৈ ওলাই গৈছিলোঁ। তাৰপাছত সন্ধিয়াই হ'ল, সন্ধিয়া মোক ফোন কৰিলে মায়ে যে ভাইটি অহা নাই ঘৰৰ পৰা। তাৰপাছত মই গোটেই তাৰ লগৰ চৰ ঘৰত বিচাৰি আহিলোঁ, নাপালোঁ। তাত ফোন মাৰিছোঁ, ফোন ৰিং হৈ আছে, ৰিচিভ নকৰিছে। গোটেই বিচাৰিলোঁ। তাৰপাছত 11:00 বজাত মিনিমাম 11:10 বাজিব মই আমাৰ ইংৰিজান এম ই স্কুলত আহি কিনে চালোঁ গোটেইখিনি। বৰ্তমান তাত বাহিৰৰ পৰা চালোঁ, একো নাপালোঁ। ভিতৰত সোমাই যেতিয়া মই ফোন কৰিলোঁ, তেতিয়া ভাইটিক এনেকুৱা দেখা পালোঁ মই। কোন স্কুলত পঢ়া? মৰাণ হাই ছেকেণ্ডেৰী। 9th